Hello everyone and welcome back to Pariksha Mitra. Pariksha Mitra hokolok swagatam janaisu. PNRD PYQ ami discussion kori asilu. Analysis choli asile. So aji hobo yar part 3. এই part 3 jiman khini GK questions asile. Bhaleman GK questions asile. So ekhini সমাপ্ত হৈ যাব. বাকি সকলোৰ খবৰ খাতি কেনে পঢ়া-শুনা কেনে চলিছে কমেন্ট সেকশনত এবাৰ জনাব. অডিও ভিডিও ক্লিয়াৰ আছে নে নাই জনাব. তাৰ পিছত আজিৰ ক্লাস আমি আৰম্ভ কৰি আছো. ওকে খবৰ খাতি কেনে কমেন্ট সেকশনত এবাৰ সকলোৱে জনাব. পঢ়া-শুনা চলিছে নে নাই? Hello সকলোক hello all clear okay সোনকালে এবাৰ সকলোৱে লাইক আৰু শেয়াৰ কৰি আহি যাওক then we are starting টোপনি গ'ল নেকি maximum let's go first question answer কৰিবলৈ চেষ্টা কৰিব okay এটো ৰিলেটেড হৈ গ'ল এতিয়া আমাৰ লগত কাৰণ আমাৰ ইলেকচন আহি গ'ল ষ্টেট ইলেকশনস okay ষ্টেট ইলেকশন কোৱা নাই বাৰু পঞ্চায়ত ইলেকশন কৰিছে So, Panchayat, who is to conduct the elections to the Panchayat and municipalities? Panchayat আৰু পৌৰসভাৰ ইলেকশন কোনে পৰিচালনা কৰে? State government, ৰাজ্য চৰকাৰে, কেন্দ্ৰীয় চৰকাৰে, State Election Commission, ৰাজ্য নিৰ্বাচন আয়োগ, and Central Election Commission. What is the correct answer? ক'বখন দিয়া. Okay. ক'বখন দিয়া. কোনে পৰিচালনা কৰে? পঞ্চায়ত আৰু পৌৰসভা State Election Commission. Very good. Option C hobo correct answer. State Rajyik Nirbachan Ayog. Option C is the correct answer. Okay. Baki khini amar Central Election Commission, State Election Commission. The Election Commission boli kole. Bortoman duta question yar pora banabo pare. First Election Commissioner kun asile. First Chief Election Commissioner kun asile. Very important aru expected question. Comment korok. Static GK question বহুবার কৰাইছো. Right? Yar pora question banabo pare. বৰ্তমান প্ৰেজেন্ট সিইসি কোন হয় বৰ্তমান মুখ্য নিৰ্বাচন আয়ুক্ত কোন হয় বৰ্তমান সিইসি কোন হয় আৰু ষ্টেটৰ বিষয়ে যেহেতু কথা ইয়াতে প্ৰশ্ন আহিছে কথা চলিছে তেনেহলে আসাম ষ্টেট ইলেকশন কমিশনাৰ কোন হয় আসামৰ ষ্টেট ইলেকশন কমিশনাৰ কোন হয় ষ্টেট ইলেকশন কমিশনাৰ কোন হয় এই তিনিটা কোৱেশ্চন কোনে আনসাৰ দিব পাৰিব চাও ফাৰ্স্ট কোন আছিল সুকুমাৰ সেন ভেৰি গুড First answer hobo Sukumar Sen is the correct answer. A question to বহুবার previously খুলিছে so মনত ৰাখিব Sukumar Sen. বৰ্তমান জ্ঞানেশ কুমাৰ right বৰ্তমান জ্ঞানেশ কুমাৰ হৈছে বৰ্তমান CEC আৰু অসমৰ ষ্টেট ইলেকশন কমিশনাৰ কোন হয় anyone ইমান এডস তা বতায় বৰ্তমান অসমৰ কিবা ৰঞ্জন কিবা আছিল চাই লবচোন এবাৰ ৰঞ্জন বৰা নাই বৰুৱা এনে কিবা আছে ৰঞ্জন নাম মনত আছে মোৰ ওকে আৰু ইলেকশন কমিশনাৰ কাৰ্যকাল কিমান বছৰ টেনিউৰ কিমান বছৰৰ থাকে 6 ইয়াৰ্ছৰ ওকে এটো ইম্পৰ্টেন্ট কোৱেশ্চন হয় মনত ৰাখিব প্ৰায় পঢ়ি দিয়ে নেক্সট The president rule can be imposed for a period of ৰাষ্ট্ৰপতিৰ শাসন কিমান সময়ৰ বাবে আৰোপ কৰিব পাৰি ইম্পৰ্টেন্ট কোৱেশ্চন এক্সপেক্টেড আগন্তুক এক্সামত পাই যাব পাৰে 3 months 6 months till the next election is held it depends upon the president wish ৰাষ্ট্ৰপতিৰ শাসন কিমান সময়ৰ বাবে আৰোপ কৰিব পাৰি at instant okay 6 months yes 6 months is the correct answer ৰাষ্ট্ৰপতিৰ শাসন আমি 6 মাহৰ বাবে লগাব পাৰি ফাৰ্স্ট তাৰ পিছত ম্যাক্সিমাম আমি একেবাৰে 3 ইয়াৰ্ছৰ কাৰণে ম্যাক্সিমাম 3 ইয়াৰ্ছৰ কাৰণে লগাব পাৰি 3 ইয়াৰ্ছ 6 মান্থছৰ পিছত ৰিভিউ কৰিব লগা হয় সো এই কেইদিনমান আগতে মণিপুৰত আছিল মণিপুৰৰ পৰা এতিয়া আঁতৰাই দিছে ৰাষ্ট্ৰপতিৰ শাসন আৰ্টিকেল নম্বৰ কিমানত আহে ভাৰতীয় সংবিধানৰ কিমান নম্বৰ আৰ্টিকেলত কোৱা এই ইয়াৰ বিষয়ে মেনশন আছে কোৱেশ্চনটো এক্সামত দি দিয়ে প্ৰেসিডেন্ট ৰুল फाउंडेशन 1.0 खत्म हो गया क्या नहीं थोड़ा बाकी है 15-20 क्लासेस बाकी है खत्म हो जाएगा 2.0 स्टार्ट हो चुका है आर्टिकल 356 राइट 356 ত আছে ভেরি গুড আমাৰ প্ৰেসিডেন্ট রুল এনে আমাৰ ইমার্জেন্সি বুলি ক'লে তিনিটা ইমার্জেন্সি আছে রাইট এটা আছে 352 আর্টিকেল এটা হৈছে 356 আৰু এটা হৈছে 360 352 ত কি আছে আমাৰ ন্যাশনাল ইমার্জেন্সি রাইট ন্যাশনাল ইমার্জেন্সি এটো হৈছে প্ৰেসিডেন্ট রুল এইটো President rule. It was our financial emergency.
ইয়াতে লিখি দিয়া আছে গোটেইখিনি চাই লওক নেশ্যনেল ইমাৰ্জেঞ্চি 352 প্ৰেচিডেণ্ট 356 প্ৰেচিডেণ্ট ৰুলছ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি 360 ওকে ষ্টেণ্ড আপ ইণ্ডিয়া স্কিম ইজ এছ'চিয়েটেড উইথ ষ্টেণ্ড আপ ইণ্ডিয়া আঁচনি পুৰণা কুৱেশ্যন হয় তো পুৰণা কোৱা কি হ'ব কাৰেক্ট এনচাৰ কিহৰ লগত জড়িত অল স্মল এণ্টাৰপ্ৰিনিয়ৰ্ছ SC ST এণ্ড উইমেন এণ্টাৰপ্ৰিনিয়ৰ্ছ only women entrepreneurs in rural areas stand up India scheme kali Assam history test yes kali Assam history exam hobo Assam police aru foundation batch so ki hobo option B stand up SC ST and women okay jot entrepreneurs hokolok financial assistance dia hoy 10 lakhor pura 1 crore loge stand up India scheme Ecomark is given to Indian products that are Ecomark কোনবোৰ ভাৰতীয় পণ্যক দিয়া হয় Ecomark কিহৰ ওপৰত আমি Ecomark দেখা পাও pure and unadulterated বিশুদ্ধ আৰু ভেজাল মুক্ত বস্তুৰ ওপৰত rich in proteins protein সমৃদ্ধ বস্তুত environment friendly পৰিবেশ অনুকূলৰ বাবে economically viable অৰ্থনৈতিকভাৱে সম্ভৱপৰ কিহৰ ওপৰত Ecomark পাও কি হল আজি সকলো লাইক কৰিব পাহৰি গল ভিউয়াৰ্স ইমান কমি গল যে কা হুৱা ऐसे होगा एग्जाम क्लियर আৰু মই ভাবি আছো ৰাতি 11টাৰ পৰা এসএসসিৰ কাৰণে ক্লাसेस আৰম্ভ কৰো আমি নেক্সট ক্লাছত এনে হলে তো কেনেকে হ'ব ইউটিউবত ভাবি আছিলো Ecomark কিহৰ ওপৰত দিয়া হয় Ecomark এনভায়ৰনমেন্ট ফ্ৰেন্ডলি সো এটো Ecomark মানে এটো বুজায় পৰিবেশ অনুকূল ওকে Ecomark বিশেষকৈ কিহৰ ওপৰত পাও আমি Ecomark কি বস্তুৰ ওপৰত Ecomark দেখা পাও আমি কোনোবাই ক'ব পাৰিবনে Ecomark কিহৰ ওপৰত দেখাব বিশেষকৈ লাইক কৰিছো থ্যাংক ইউ ফুডৰ ওপৰত নহয় ফুডৰ ওপৰতটো আমি FSSI হে দেখা পাও FSSI গৈছো FSSI Ecomark কিহৰ ওপৰত দেখা পাও প্লাষ্টিক হয় প্লাষ্টিকৰ ওপৰত দেখা পাও আমি তাৰ পিছত তেনেকে ৰিসাইকেল বুলা বস্তুবোৰৰ ওপৰত তেনেকে আমি Ecomark দেখা পাও বেছিভাগ প্যাকেট টাইপ ইয়েস খাদ্য বস্তুৰ ওপৰত FSSI থাকে ৰাইট এটো মাৰ্ক থাকে ফুড সেফটি এণ্ড অথৰিটি অফ ইণ্ডিয়া ওকে ভূদান যোজনা was started by ভূদান মানে মাটি দান ওকে এটো যোজনা কোনে আৰম্ভ কৰিছিল আচাৰ্য বিনোবা ভাবে আচাৰ্য নৰেন্দ্ৰ দেৱ Raj Narayan and Medha Patkar ভূদান যোজনা কোনে আৰম্ভ কৰিছিল আচাৰ্য বিনোবা ভাবে yes option A is the correct answer কেতিয়া আৰম্ভ কৰিছিল 1951 1951 ভূদান কি আছিল যে আগৰ দিনত কি আছিল আগৰ দিনত জমিনদাৰবোৰ আছিল হয় নাই জমিনদাৰত বহুত মাটি আছিল তো কিছু সংখ্যক তেনেও লোক আছিল যাৰ কোনো মাটি বাৰী নাছিল তো কি কৰিছিল মানে মাটি দান দিয়া হৈছিল সেই জমিনদাৰৰ পৰা যদি তেওঁলোকে বিচাৰিছিল মাটি দান দিছিল সেইটোৱে ভূদান যোজনা ওকে সো কিছুমান স্কিমৰ নাম লিখি দিয়া আছে ইয়াতে চাই লব MGNREGA PMAY স্বচ্ছ ভাৰত অভিযান কেতিয়া আহিছিল শুনি দিব পাৰে বেটি বাঁচাও বেটি পঢ়াও কেতিয়া আহিছিল 2015 ষ্টেণ্ড আপ ইণ্ডিয়া এটো অলপ আগতে আমি পালো ৰাইট SC ST প্লাস উইমেন ষ্টাৰ্ট আপ ইণ্ডিয়া 2016 ষ্টাৰ্টআপছৰ বাবে ওকে সেইদিনা এটা কোৱেশ্চন খুদিছিল যেটো আমাৰ MGNREGA ৰাইট এটো ৰিপ্লেস কৰি বৰ্তমান কি নাম দিয়া হৈছিল বহুতে কমেন্ট কৰিছিল ঈদ মুবাৰক থ্যাংক ইউ সকলোকে সেম বিকশিত ভাৰত গোটেইটো কি আছিল MGNREGA ৰিপ্লেস কৰি দিয়া হৈছিল ৰাইট কোনোবাই ক'ব পাৰিব বিকশিত ভাৰতটো কেৱল ষ্টাৰ্টিংত হয় আৰু কি আছিল বিকশিত ভাৰত ফুল ফৰ্মটো মনত নাই বিবি গ্ৰামজি ৰাইট কেনেকৈ মনত ৰাখিব
বিবি গ্রাম GRAM গ্রাম জি এইটো নতুন নাম বিবি গ্রাম জি বিবি গ্রাম জি বিকশিত ভাৰত গ্রাম रोजगार आजीविका मिशन ग्रामीण ओके तो বিবি গ্রাম জি আজিৰ পৰা মনত পাহৰিব নালাগে MG এনৰেগা ৰিপ্লেস হৈ এইটো আহিছে এতিয়া বিবি গ্রাম জি ओके বিকশিত ভাৰত গ্রামীণ বিকশিত ভাৰত জি প্ৰথমটো জি গ্রামীণ আছিল জানো নহয় প্ৰথমটো গ্যাৰেন্টি আছিল লাষ্টৰটো গ্রামীণ আছিল বিকশিত ভাৰত গ্যাৰেন্টি रोजगार আৰু পৰা रोजगार এৰ পৰা আজীবিকা এমৰ পৰা মিছন জিৰ পৰা গ্রামীণ ओके মনত ৰাখিব ओके এই কোৱেশ্চনটো আমি এনসাৰ কৰাই নাই ডিউৰিং সোলাৰ এক্লিপছ সূৰ্যগ্ৰহণৰ সময়ত কি হয় এই কোৱেশ্চনটো বহুবাৰ সুধিছে প্ৰিভিয়াছলি গ্ৰহৰ সময়ত কি হয় দ্য আৰ্থ কামছ বিটুইন দ্য সান এণ্ড মুন দ্য মুন কামছ বিটুইন আৰ্থ এণ্ড সান কি হয় কোৱা সূৰ্যগ্ৰহৰ সময়ত কি হয় মুন কামছ বিটুইন আৰ্থ এণ্ড সান কজ আছে দ্য মুন কামছ বিটুইন দ্য আৰ্থ এণ্ড সান চন্দ্ৰ সূৰ্য আৰু পৃথিৱীৰ মাজত আহে ভেৰি গুড অপশ্যন বি ইজ দ্য কাৰেক্ট এনসাৰ ডিউৰিং সোলাৰ এক্লিপছ ঠিক আছে lunar eclipse কি হয় উল্টাটো হৈ যাব আৰ্থ আহি যায় when moon comes between sun and earth যেতিয়া সূৰ্য পৃথিৱী আৰু মুন যেতিয়া চন্দ্ৰ যেতিয়া সূৰ্য আৰু পৃথিৱীৰ মাজত আহে তেতিয়া আমি কি বুলি কওঁ সূৰ্যগ্ৰহণ বুলি কওঁ সোলাৰ এক্লিপছ বুলি কোৱা হয় এটো কেতিয়া হয় অমাৱস্যাত হয় নিউ মুন ডে lunar eclipse when earth comes between sun and moon যেতিয়া পৃথিৱী সূৰ্য আৰু চন্দ্ৰৰ মাজত আহি যায় তেতিয়া আমি lunar eclipse দেখা পাওঁ যেটো আমি চন্দ্ৰগ্ৰহণ বুলি কওঁ ঠিক আছে এটো কেতিয়া হয় চন্দ্ৰগ্ৰহণ কেতিয়া হয় পূৰ্ণিমা ৰাতি হয় এই কেইদিনমান আগতে হৈ গৈছিল ন চন্দ্ৰগ্ৰহণ সেদিন নাই হোৱা হলিৰ আগদিনা চাগে which of the following is the main constituent of biogas biogasৰ মূল উপাদান কি মিথেন এণ্ড কাৰ্বন ডাই অক্সাইড মিথেন এণ্ড কাৰ্বন মনোক্সাইড হাইড্ৰোজেন এণ্ড কাৰ্বন ডাই অক্সাইড বিউটেন এণ্ড কাৰ্বন ডাই অক্সাইড বায়োগেছত মেইনলি কি থাকে আসাম পুলিচ এছআই ক্লাছ লাগে এইবিলাক ইম্পৰ্টেণ্ট হয় ৰাইট PYQ ভেৰি ইম্পৰ্টেণ্ট কোনো যিকোনো এক্সামৰ PYQ চাব লাগে আমি বৰষুণ পৰি আছে আমাৰ ইয়াত আচ্ছা বি ইজ দ্য কাৰেক্ট আনসাৰ মিথেন এণ্ড কাৰ্বন মনোক্সাইড নহয় মিথেন আৰু কাৰ্বন ডাই অক্সাইড কাৰ্বন মনোক্সাইড বহুত খাতাৰনাক কাৰ্বন ডাই অক্সাইডতকৈ কাৰ্বন মনোক্সাইড খাতাৰনাক চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ মিথেন বায়োগেছত মিথেন এণ্ড কাৰ্বন ডাই অক্সাইড মিথেন প্ৰায় আমি 50% এৰাউণ্ড পাওঁ ৰাইট 50-60% বাকীখিনি কাৰ্বন ডাই অক্সাইড থাকে বায়োগেছ CH4 মিথেন মানে কাৰ্বন ডাই অক্সাইড ঠিক আছে ত' অবায়বীয় পচন হয় এইটো সুধি দিয়ে এনএৰবিক ডিকম্পজিশ্যন গোবৰ গেছ যেটো আমি কওঁ okay which one of the following is the richest source of vegetarian protein নিম্নলিখিতৰ ভিতৰত কোনটো নিৰামিষ প্ৰটিনৰ সৰ্বোচ্চ উৎস what is the correct answer soybean yes option C is the correct answer একেবাৰে easy question the acronym HTML stands for computer equation HTML ৰ সম্পূৰ্ণ ৰূপ কি আছিল কোৱা এই কোৱেশ্চনটো সকলোৰ পৰা আনসাৰ আহিব লাগে what does HTML stands for high transformation language high transfer markup language hypertext markup language hypermedia markup language hypertext markup language option C easy questions okay next আমি অহাকালিৰ পৰা এটা সিৰিজ আৰম্ভ কৰিম বুলি ভাবি আছো ৰাইট কিহৰ সিৰিজ ওয়েব সিৰিজ নেকি হয় অসম পুলিচ ফৰেষ্ট SI আৰু ADRE ৰ বাবে এনে আমাৰ ৰিস্টাৰ্ট সিৰিজৰ বহুত ক্লাसेस দিলো ৰাইট কিমানটা ক্লাसेस দিছিলো মই ৰিস্টাৰ্ট সিৰিজৰ ওপৰত বহুত বেছি ক্লাसेस দিয়া হৈছে কিমান 53 এৰাউণ্ড নেকি না 50টা প্ৰতি ক্লাছত 30টা কে কোৱেশ্চন ধৰিয়ে লওক তো নেক্সট আমি কি সিৰিজ আৰম্ভ কৰো কোৱা সিৰিজৰ নাম কি হ'ব লাগে নেক্সট সিৰিজৰ নাম কোৱা আগতে তো মই ৰিস্টাৰ্ট সিৰিজ নাম দিছিলো এটা তোমালোকে কোৱা কি দিয়া যায় সিৰিজৰ নাম সিৰিজৰ নাম কি দিয়া যায় কোৱা ম্যাথছ ক্লাস ইউটিউবত মই বহুত কমকে কৰোঁ ম্যাথছ ক্লাস এপতে চলে অপাৰেশন SI এটা লজিক্যাল নাম দিয়া ৰিস্টাৰ্টৰ PDF দিব ৰিস্টাৰ্টৰ PDF এপত চেক কৰা এপত দিয়া হৈ আছে এটা ভাল নাম দিয়া
আৰু যিসকলে অসম পুলিচৰ কোৰ্চ বিচাৰি আছে, অসম পুলিচৰ ক্লাছেছ একেবাৰে ফুল চুইংছত চলি আছে। এই মাত্ৰ অলপ আগতে 1 ঘণ্টা 10 মিনিট নে 15 মিনিটৰ মেথছ ক্লাছ কৰি আহিছোঁ। অ'কে, ত' এই কুৱেশ্যনবোৰ খাতাৰনাক লেভেলৰ কুৱেশ্যনছ, আৰু এই কুৱেশ্যনছবোৰ ইউটিউবত নোপোৱা, কোনেও নকৰাই তেনেকৈ কুৱেশ্যন, ডাইৰেক্টলি যিবোৰ এক্সামত পায়। অ'কে, চ' কমপ্লিট বেটছ ইয়াতে চলি আছে কিমান 799, 799 2 ইয়াৰ্ছৰ কাৰণে, 2 ইয়াৰ্ছৰ বাবে এই কোৰ্চটো যোনে পাৰ্চেছ কৰিব তাৰ কাৰণে থাকি যাব। কমপ্লিট চিলেবাছ কভাৰেজ, লগতে ডেইলি কুইজ কোনে পাব? যিসকলে বেটছত এনৰোল কৰিব, তেওঁলোকক ডেইলি কুইজ কৰোৱা হৈ আছে। ক'ত কৰোৱা হয় ডেইলি কুইজ? হোৱাটছআপ গ্ৰুপত কৰোৱা হৈ আছে, টেলিগ্ৰামত কৰোৱা হৈ আছে, অনলি ফৰ যিসকলে বেটছ জইন কৰিছে তেওঁলোকৰ কাৰণে। টেলিগ্ৰাম গ্ৰুপত কৰোৱা হৈ আছে, ডেইলি মিক্স কুৱেশ্যনছ, লগতে ডেইলি কাৰেণ্ট এফেয়াৰ্ছ দিয়া হৈ আছে কুৱেশ্যনছ আকাৰত। মান্থলি কাৰেণ্ট এফেয়াৰ্ছটো ইউটিউবতো দিয়া হয়, ডেইলি CA দিয়া হৈ আছে, প্ৰেক্টিছ PDF দিয়া হৈ আছে, প্ৰতিটো চেপ্টাৰৰ ওপৰত প্ৰেক্টিছ কৰিবৰ কাৰণে প্ৰেক্টিছ PDF। অ'কে, ই বুকছ এতিয়ালৈকে দিয়া হোৱা নাই, আগত দিয়া হ'ব। ত' লেট নকৰিব, লেট কৰিলে কি হ'ব? এই গোটেইখিনি যিমানখিনি ক্লাছেছ হৈ গৈছে পিছত ৰেকৰ্ডেড চাব লাগিব, ৰেকৰ্ডেড যদি চাব প্ৰব্লেম নাই তেনেহ'লে জইন কৰিব পাৰে। ঠিক আছে, বাকী ADREৰ কাৰণে, ৰেলৱেৰ কাৰণে, SSCৰ কাৰণে ফাউণ্ডেশ্যন বেটছ 2.0 এইটো ষ্টাৰ্ট হোৱা বেছি দিন হোৱা নাই, এইটোও জইন কৰিব পাৰে। মাৰ্চৰ পৰা চলি আছে, ইয়াত বেছি ক্লাছেছ নাই হোৱা, 7-8টামান ক্লাছেছ হৈছে। চিৰিজৰ নাম কি আহিলে? নহ'ব, ময়ে ভাবিব লাগিব কিবা এটা, মুझे ही सोचना पड़ेगा। নেক্সট কুৱেশ্যনৰ এনচাৰ দিয়া। হুইচ ওৱান অফ দ্য ফলোয়িং ইজ নট এ কম্পিউটাৰ লেংগুৱেজ? তলৰ কোনটো কম্পিউটাৰ লেংগুৱেজ নহয়? পুলিচ ফৰেষ্ট নল'লেও হ'বনে? বাৰ্চা নালাগে ল'ব, ফাউণ্ডেশ্যন যদি আছে। সায়েন্সৰ কুৱেশ্যন মিক্স কৰোৱা হ'ব। ৰিষ্টাৰ্টৰ 48ৰ পৰা দিয়া হ'ব নাই, চাব লাগিব, পাই যাব, চিন্তা কৰিব নালাগে। SI মিত্ৰ চিৰিজ, কেৱল SIৰ কাৰণে টাৰ্গেট হৈ যাব নহয়, সকলোক লৈ আগবাঢ়িব লাগিব। এনে এটা নাম কোৱা যাক আমি সকলোক লৈ AB, UB, SI, ফৰেষ্ট গাৰ্ড সকলোক লৈ আগবাঢ়িব পাৰি। তো কোনটো হেৰি নহয়, কম্পিউটাৰ লেংগুৱেজ নহয়? বেচিক, কবল, ফৰ্ট্ৰেন, লটাছ নহয়। অপশ্যন B ইজ দ্য কাৰেক্ট আনসাৰ। লটাছ কম্পিউটাৰ লেংগুৱেজ ইজ নট এ কম্পিউটাৰ লেংগুৱেজ। বেচিক ফুল ফৰ্ম কি হয়? বিগিনাৰ্ছ অল পাৰ্পজ চিম্বলিক ইনষ্ট্ৰাকশ্যন কোড। কবল কমন বিজনেছ অৰিয়েণ্টেড লেংগুৱেজ, ইয়াৰ নাম কৰি দিয়ে। ফৰ্ট্ৰেন ফৰ্মুলা ট্ৰান্সলেশ্যন, অ'কে, C++, জাভা, পাইথন, HTML, CSS, চ' এইকেইটা হৈছে কম্পিউটাৰ লেংগুৱেজ। অ'কে, প্ৰায় দিয়া হয় এক্সামত। অ'কে, অল ফৰ্মুলাছ ইন এক্সেল ষ্টাৰ্ট উইথ এক্সেল, MS এক্সেলত কেনেকুৱা ফৰ্মুলা, আমি কোনো এটা ফৰ্মুলা আৰম্ভ কৰিলে কেনেকৈ আৰম্ভ কৰোঁ? জৱান চিৰিজ, ছোৱালীকেইটাক ক'ত ৰাখিবা? ছোৱালীকেইটাৰ পিছত নাযাব নহয়। কি নেম আহিছে, নহ'ব। যি হওক, একেবাৰে চিনচিয়াৰলি যদি কোনোবাই ছাজেষ্ট কৰিব মন আছে, ইয়াৰ কমেণ্ট ছেকশ্যনত জনাই দিব, ঠিক আছে, অফলাইনত। আদাৰৱাইজ আমি কিবা এটা ভাবিব লাগিব। অল ফৰ্মুলাছ ইন এক্সেল ষ্টাৰ্ট উইথ ইকুৱেল চাইন দি আৰম্ভ কৰা হয়। The file extension used for Microsoft PowerPoint slideshow ফাইল এক্সটেনশ্যন, PowerPointৰ ফাইল এক্সটেনশ্যন কি হয়? .exe, .ppt, .pot, .pos। ফাইল এক্সটেনশ্যন কি হয়? .pptx, .pptx টো দিয়া নাই ইয়াতে, অনলি PPT, ইয়াত x থাকে লাষ্টত, .ppt। অ'কে, ডকুমেণ্টৰ কাৰণে এই এক্সটেনশ্যনবিলাক চাই ল'ব, কম্পিউটাৰৰ এক্সামত প্ৰায় দিয়ে। ৱৰ্ড ডকুমেণ্টৰ লাষ্টত কি থাকে? ডক, যেনে কোনো এটা নাম ধৰি লওক এইটো, ৰাইট, PNRD ডক, PNRD নাম দিলে আপুনি, ইয়াৰ এক্সটেনশ্যন কি থাকিব? ডক, তাৰমানে এইটো ডকুমেণ্টত অ'পেন হ'ব বা ডকছ, ঠিক আছে। এক্সেলত XLS বা XLX, PowerPointত .ppt or .pptx, PowerPoint slideshow .pps। অ'কে, তাৰপিছত এক্সেল টেমপ্লেট, ৱৰ্ড টেমপ্লেট, এইকেইটা চাই ল'ব। এই তিনিটা প্ৰায় সোধে। PDFত .pdf থাকে, .pdf for PDF, .jpg for JPEG,
BIOS stands for BIOSৰ সম্পূৰ্ণ ৰূপ কি হয় বেসিক ইনপুট আউটপুট সিস্টেম বেস ইনপুট আউটপুট সিস্টেম ব্ৰড ইনফৰমেশন আউটপুট সিস্টেম বেসিক ইনফৰমেশন অপাৰেটিং সিস্টেম আমাৰ পিনে বলে খোপা ধৰা ওলাইছে কি কোৱা basic input output system option A is the correct answer which scientist wrote a brief history of time a question to a kitabon kar asile a brief history of time kun bigyaniye likhisile Stephen Hawking Edward Jenner JL Baird Pasteur kar hoy ekhon Stephen Hawking yes option A is the correct answer Stephen Hawking okay so Charles Darwin on the ekhine sai jao by exam PDF ত পাই যাব The Nobel Prize is not given in the field of কোনটো ক্ষেত্ৰত Nobel দিয়া নহয় Nobel Prize দিয়া নহয় literature economics chemistry mathematics কোনটোত Nobel বঁটা দিয়া নহয় Nobel পুৰস্কাৰ দিয়া নহয় লিটাৰেচাৰত ইকোনমিক্সত ৰাসায়ন বিজ্ঞানত নে mathematics গণিতত What is the correct answer D yes option D is the correct answer mathematics ত Nobel দিয়া নহয় ইয়াত কি দিয়া হয় Abel Prize প্ৰায় কৰি দিয়া Abel Prize কিহৰ লগত জড়িত ম্যাথমেটিক্সৰ লগত জড়িত Abel Prize Nobel Prize দুটা ক্যাটাগৰি দুটা ঠাইত দিয়া হয় Peace Prize ক'ত দিয়া হয় Nobel শান্তিৰ বঁটা শান্তিৰ Nobel বঁটা Peace Prize ক'ত দিয়া হয় প্লিজ ঠাইৰ নাম কোৱা আৰু বাকি যিমানখিনি আছে যেনে আমাৰ মেডিসিন হোক ফিজিক্স হোক কেমিষ্ট্ৰি হোক লিটাৰেচাৰ হোক বাকিখিনি একেলগতে দিয়া হয় এখানে ক'ত দিয়া হয় What is the correct answer আপোনাৰ ক্লাছত বিজেপি গভৰ্ণমেন্টৰ এড আহি থাকে বিজেপি চৰকাৰৰ এড আহি আছে মামাৰ পৰা স্পন্সৰ নহয় আকো এটো ভাবিব না লাগে ঠিক আছে নৰৱে অসলো ইজ দ্য কাৰেক্ট আনসাৰ ভেৰি গুড নৰৱে অসলো ওকে আৰু বাকিখিনি সুইডেন ষ্টকহোম সুইডেনৰ ষ্টকহোম দিয়া হয় এই কোৱেশ্চনটো প্ৰায় এক্সামত দিয়ে পিস প্ৰাইজ ক'ত দিয়া হয় প্ৰায় দিয়ে which of the following is a biodegradable waste নিম্নলিখিত কোনটো জৈব বিভাজ্য আৱৰ্জনা biodegradable মানে পচি যায় aluminum can plastic kitchen waste DDT what is the correct answer election আহিছে option which one is biodegradable waste kitchen waste পাকঘৰৰ আৱৰ্জনা এখিনি পচি যাব বাকিখিনি পচি না যায় option C is the correct answer যেগিটা পচি যায় আৰু easy question okay আৰু কিমান আছে the cleanest fossil fuel সৰ্বাধিক পৰিষ্কাৰ জীৱাশ্ম ইন্ধন কোনটো the cleanest one petroleum coal কয়লা natural gas none of this cleanest fossil fuel ইয়াৰ ভিতৰত cleanest কোনটো হ'ব পৰিষ্কাৰ কোনটো হ'ব পেট্ৰলিয়াম হ'ব কয়লা হ'ব প্ৰাকৃতিক গ্যাস হ'ব নে কি হ'ব which one is the cleanest what is the correct answer which one is the cleanest natural gas প্ৰাকৃতিক gas is the purest form okay crude oil পৰা যেতিয়া পিউৰিফিকেশন কৰা হয় আমি ডিজেল পাও কয়লা পাও তেনেকে ওপৰত আহি থাকে the capital of উত্তৰাঞ্চল উত্তৰাখণ্ড okay উত্তৰাঞ্চল ৰায়পুৰ ৰাঞ্চি দেহৰাদুন পাটনা উত্তৰাঞ্চলৰ ৰাজধানী কোনটো উত্তৰাঞ্চল কোনটো কোৱা হয় PNRD পোষ্টখিনি পিছত ৰেগুলাৰ হ'ব নেকি এতিয়ালৈকে তো কোনো তেনেকা ষ্টেটমেন্ট নাই মেবি হ'বও পাৰে আজিকালি বহুত কৰি দিছে ন এই বছৰ বহুত কৰিছে যেটা হেৰি আছিল কন্ট্ৰাকচুৱেল পোষ্ট আছিল অপচন সি ইজ দ্য কাৰেক্ট আনসাৰ দেহৰাদুন ঠিক আছে A plane mirror produces সমতল দাপনত কেনে ধৰণৰ প্ৰতিবিম্ব সৃষ্টি হয় virtual and erect an image of the same size একে আকাৰৰ laterally inverted image all of the above কাল্পনিক আৰু সঠিক প্ৰতিবিম্ব erect an image of the same size laterally inverted image what is the correct answer all নহয় what is the correct answer option number
B is the correct answer. Okay, an image of the same size. SI unit of electric current or electric current or SI একক কি হয় বৈদ্যুতিক প্ৰবাহৰ SI একক নিউটন ভোল্ট কুলম্ব এম্পিয়াৰ বিজুলী মাৰি আছে এইটো বতৰ এনেকা আৰু অপচন বি আকৌ বি নেকি ইলেক্ট্ৰিক কারেন্ট কি হ'ব কুলম্ব হ'ব এম্পিয়াৰ হ'ব ভোল্ট হ'ব নিউটন হ'ব ইয়াতে বহুতৰ খেলিমেলি লাগি যায় এম্পিয়াৰ আৰু কুলম্বৰ মাজত তো ইলেক্ট্ৰিক কারেন্ট বুলি ক'লে এম্পিয়াৰ ইজ দ্য কারেক্ট আনসার কুলম্ব কেতিয়া হয় যেতিয়া ইলেক্ট্ৰিক চাৰ্জ বৈদ্যুতিক ইয়াত কি লিখা আছে বৈদ্যুতিক প্ৰবাহ লিখা আছে তাত লিখা থাকিব আধান এতিয়া আনসার হ'ব কুলম্ব ইলেক্ট্ৰিক কারেন্টৰ ঠাইত চাৰ্জ থাকিব চাৰ্জ নিউটন ফোর্সৰ SI একক বলৰ SI একক হৈছে নিউটন ফোর্স পটেনশিয়াল ডিফারেন্স বৈদ্যুতিক বিবৰ্তন যেটো আমি কওঁ ইয়াতে লিখি দিয়া আছে চাই লব বহুতখিনি the least count of a meter scale is meter scale ন্যূনতম গণনা কিমান হ'ব পাৰে 1 cm 1 meter 1 millimeter 1 meter 1 kilometer the least meter scale একেবাৰে সৰু কি থাকিব পাৰে 1 millimeter shortest একেবাৰে যেনেকৈ আমি স্কেলত বা মিটাৰ স্কেলত যেটা দেখা পাও ওকে থার্মোমিটার is a device used to measure is equation থার্মোমিটার কি জুখিবলৈ ইউজ কৰা হয় টেম্পারেচাৰ আৰু আছে নেকি কিমান কোৱেশ্চন দিছিলে the stars twinkles at night because তৰাবোৰ ৰাতি জিলেকি থাকে বা তিৰবিৰাই থাকে কিহৰ কাৰণে they emit light intermittently হিয়তে বিৰতিহীনভাৱে পোহৰ নিৰ্গত কৰে the stars atmosphere absorbs light in intermittently তৰাৰ বায়ুমণ্ডলে পোহৰ শোষণ কৰে the earth atmosphere absorbs light the refractive index of the air atmosphere fluctuates option D is which one is the correct answer তৰাই কিয় তিৰবিৰাই থাকে তৰাৰ তিৰবিৰণিৰ কাৰণ কি যেটো অপশন এ কোনোবাই কৰি আছে অপশন ডি ইজ দ্য কারেক্ট আনসার রিফ্লেক্টিভ ইন্ডেক্সৰ কাৰণে হয় the refractive index of the air in the atmosphere fluctuates okay নিৰ্গত কৰি থাকে বেসিক কোৱেশ্চনৰ আনসার এ কৰি আছে নহয় কোনোবা তাতে বহি আছে আৰু অন অফ কৰি আছে তৰা কিটা ৰাইট অন অফ এই কাৰণে আমি তিৰবিৰণি দেখাব এইটো অপশন দিব লাগিছিল এতিয়া কারেক্ট আহিল হয় সকলোৰে we developed the first thermometer sorry who developed the first thermometer thermometer কোনে আৱিষ্কাৰ কৰিছিল জুল গ্যালিলিও কেলভিন ফারেনহাইট ফারেনহাইট কেলভিন what is the correct answer thermometer কোনে আৱিষ্কাৰ কৰিছিল কমেন্ট কৰা অলপ কৈয়ে দিছে তেতিয়া অপশন ডি মোৰ মুখৰ পৰা ওলাইছিল এই কারেক্ট আনসার বুলি তেতিয়া তথাপিও অপশন এ কৰি আছে বেলেগৰ চাই আনসার কৰি আছে নিজৰ ওপৰত কনফিডেন্সই নাই বেলেগ কোনোবাই যদি এ দুটা বা তিনিটা যদি এ বা বি আহি গ'ল গোটেইখিনি এ বি এ আহি থাকিব ওকে ওকে কোনে কমেন্ট কৰিছে সৰুৰে পৰা নকল কৰা খোবাব বোলে what is the correct answer option b is the correct answer galileo okay galileo animal nutrition is প্ৰাণীৰ পুষ্টি কেনে ধৰণৰ অটোট্ৰফিক স্বপোষী হয় হেটাৰট্ৰফিক পৰপোষী হয় হলজিক সামগ্ৰিক এণ্ড সেপ্ৰফটিক মিটজীৱী কোন হয় সৰুৰে পৰা নকল কৰাৰ অভ্যাস বেলেগৰ চাই কেতিয়াও নিজৰ আনসাৰ চেঞ্জ নকৰিব এনিমেল নিউট্ৰিশন কেনেকা যিকিটা বেলেগৰ ওপৰত আমি মানুহকেইটা নিজৰ খাদ্য নিজে বনাও নেকি হয় বোলে বনাও আমাৰ খাদ্য কোনে বনায় আমাৰ ভাতটো আমিয়ে বনাও ন সেইটোৱে ভাত তৰকাৰী দালি কোনে বনায় মানুহে বনায় মানুহৰ ভাত তেনেকা নহয়
নিজৰ খাদ্য প্ৰডিউচ, ৰাইট, যেনেকৈ সেউজীয়া উদ্ভিদবোৰে, ৰাইট, তেনেকৈ নিজৰ খাদ্য আমি কিহৰ ওপৰত ডিপেণ্ড কৰোঁ? আমি ডিপেণ্ড কৰোঁ সেই ধানৰ পৰা চাউল, ৰাইট, ধান গছৰ ওপৰত ক'ব গ'লে, এনেকৈ ৰুটি হ'লে ঘেঁহুৰ ওপৰত, মাছ মাংস হ'লে প্ৰাণীৰ ওপৰত। চ' আমি কি হয়? আমি পৰোপক্ষী হয়। আমি আহি যাব, আমি অপশ্যন বিত আহি যাম, ৰাইট। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, পৰোপক্ষী। স্বপক্ষী কোনবোৰ? প্লান্টছ, ৰাইট, সেইবোৰ হ'ব স্বপক্ষী। হুইচ হোৱাইট ব্লাড কৰ্পলছ প্ৰডিউচেছ এণ্টিবায়'টিক? আজি মুখত বহুত বেছিকৈ লাগি আছেগৈ। কোন শ্বেতৰক্ত কণিকাই এণ্টিবডি প্ৰস্তুত কৰে? নিউট্ৰফিল, লিম্ফোচাইট, মনোচাইট, বেছ'ফিল। অ'কে, এণ্টিবডিজ আমি জানো যেতিয়া আমাৰ শৰীৰত কিবা যদি বাহিৰৰ পৰা কিবা সোমায়, ৰাইট, তেনেহ'লে কোনে ফাইট কৰে? হোৱাইট ব্লাড কৰ্পলাছ বা কেপচুল চমিকো, WBCG2। ত' এইটো ক'ত প্ৰডিউচ হয়? এণ্টিবায়'টিক ক'ত প্ৰডিউচ হয়? লিম্ফোচাইট। চ' অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, লিম্ফোচাইটত। কিমান কুৱেশ্যন দিছিলোঁ এই কুৱেশ্যনটো, শেষেই নহয় দেখোন, আৰু লাষ্ট আছে। Who won the gold medal in the Commonwealth Games 2018 বেডমিণ্টন উইমেন ছিংগলছ? এইটো ৰিলেটেড নহয় আজিৰ ক্লাছৰ লগত, পুৰণা হৈ গৈছে। অ'কে, নট চ' PV সিন্ধু চাব পাৰে, পুৰণা কাৰেণ্ট এফেয়াৰ্ছ। হুইচ ফিল্ম অন দ্য বেষ্ট? এইটো দৰকাৰ নাই আৰু। 2018 চনৰ 65th নেশ্যনেল ফিল্মত বেষ্ট শ্ৰেষ্ঠ চলচ্চিত্ৰ বঁটা কোনটোৱে পাইছিলে? অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, ভ্যানকাম। চ' এই দুটা লাষ্টৰ দুটা কুৱেশ্যন ইৰিলেটেবল হয় আৰু কাৰেণ্ট এফেয়াৰ্ছ চেঞ্জ হৈ গৈছে। ভিলেজ ৰকষ্টাৰ চাব লাগিছিল নেকি? টয়লেট এক প্ৰেম কথা, টয়লেট এক প্ৰেম কথা। ভিলেজ ৰকষ্টাৰ্ছটো আহি আছে নেকি? ৰীমা দাসৰ এই কুৱেশ্যনটো খুজিছিলে নেকি এইবাৰ ADRE 2.0? ভিলেজ ৰকষ্টাৰৰ ডাইৰেক্টৰ কোন হয়? এইটো বহুবাৰ সুধিছিলে এক্সামত। ইয়াৰ এনচাৰ অপশ্যন বি নহ'ব, অপশ্যন এ হ'ব। ৰং কেতিয়া আছে? ভিলেজ ৰকষ্টাৰ। অ'কে, ইয়াৰ ডাইৰেক্টৰ কোন হয় বহুবাৰ সুধিছে এক্সামত। ডাইৰেক্টৰ কোন হয়? ৰীমা দাস, য়েছ, ৰীমা দাস ইজ দ্য কাৰেক্ট আনচাৰ। আৰু SI পেপাৰতো সুধিছিলে প্ৰিভিয়াছলি, ত' সেইকাৰণে ইম্পৰ্টেণ্ট হয় ৰীমা দাস। অ'কে, চ' আজিৰ ক্লাছ ইয়াতেই সমাপ্ত, আৰু এই পেপাৰখনত যিমান জিকে আহিছিলে আমি ছল্ভ কৰি ল'লোঁ। নেক্সটত আমি অতি সোনকালে এটা মানে ৰিষ্টাৰ্ট চিৰিজ আমি চলাই গৈছিলোঁ, প্ৰায় 50ৰ ওপৰত ক্লাছ দিছোঁ, বহুত ক্লাছেছ দিয়া হ'ল, বহুত ক্লাছেছ, বহুত কুৱেশ্যনছ, বহুত এক্সপ্লেনেশ্যনছ। ত' কিবা আমি এটা ফ্ৰেছ ষ্টাৰ্ট কৰিব লৈছোঁ, ফ্ৰেছ আকৌ আমি ষ্টাৰ্ট কৰিম, য'ত আগৰ নিচিনাকৈ আমাৰ মিক্সড কুৱেশ্যন থাকিব, মিক্সড কুৱেশ্যনছ পাৰ ডে 25 to 30 কুৱেশ্যনছ, আৰু লগতে এক্সপ্লেনেশ্যন। অ'কে, ত' এইটো আমি কৰিব গৈছোঁ কিহৰ বাবে? আগন্তুক যিকোনো এক্সামৰ বাবে। AP অসম পুলিচৰ যিমানকেইটা ভেকেঞ্চি ওলাইছে, SIৰ পৰা আৰম্ভ কৰি AB হওক, UB হওক, ৰাইট, তাৰপিছত ফৰেষ্টৰ ডিপাৰ্টমেণ্টৰ আমাৰ যিমানখিনি ভেকেঞ্চি আহিছে আটাইখিনিৰ কাৰণে, ADREৰ কাৰণে, তাৰপিছত SSCৰ কাৰণে বা ৰেলৱেৰ কাৰণে, যিমান এক্সাম দিব লগা আছে, আমি এটা চিৰিজ আৰম্ভ কৰিম। বাকী সকলোখিনি PDF আপোনালোকে আমাৰ এপতেই পাব একমাত্ৰ। এপৰ নাম হৈছে পৰীক্ষা মিত্ৰ আছাম, ৰাইট। প্লে ষ্টৰত গৈ যদি আপোনালোকে চাৰ্চ কৰে তেনেহ'লে পাই যাব, তাৰ পৰা PDF কেইটা এইটো নাম পৰীক্ষা মিত্ৰ আছাম, পৰীক্ষা মিত্ৰ অসম। অ'কে, চ' এইখিনি ডাউনলোড কৰি ল'ব পাৰিব ধুনীয়াকৈ। আৰু ইবুকবোৰ ডাউনলোড কৰিছেনে নাই? ৰাইট, এখন ইবুক সকলোকে দিছিলোঁ, 7খন প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ ছল্ভ, PYQ। এইখন ফ্ৰীকৈ দিয়া হৈছে, এপৰ পৰা গৈ লৈ ল'ব সকলোৱে। কাইলৈৰ পৰা ক্লাছ কণ্টিনিউ কৰিলোঁ, আধৰুৱা নিচিনা লাগি থাকে। আচ্ছা, হ'ব ক্লাছ। আৰু এইকেইদিন আকৌ হেৰি আহি আছে নহয় আমাৰ, ইলেকশ্যন বতৰ, ইলেকশ্যনৰ ডিউটি চিউটি থাকিব, আৰু তেতিয়া বন্ধ থাকিব 2-3 দিন। অ'কে, বাকী লগ পাম অহাকালি। অ'কে, ভেৰি গুড, হেমজ্যোতি বৰ্মন। বাকী যিকোনো বেটছৰ বাবে, যিকোনো ক্লাছৰ বাবে
কণ্টেক্ট ক'ত কৰিব কণ্টেক্ট নম্বৰো দিয়া আছে চাগে য়েছ 8990157812 এইটো কণ্টেক্ট কৰিব আৰু এতিয়া যিখিনি সময় আছে নিজৰ ওপৰত ইনভেষ্ট কৰক ৰিটাৰ্ণ ভাল পাব আৰু এই সময়খিনি যদি এনে তেনে ৱেষ্ট কৰি দিয়ে আৰু তেনেহ'লে আকৌ প্ৰতি বছৰ যেনেকৈ ৰিজাল্ট তেনেকৈ ৰিজাল্ট হ'ব সেই ভিৰৰ ভিতৰতে থাকি যাব ভিৰৰ পৰা বাহিৰত আহিবলৈ হ'লে কিবা এটা ছেপাৰেট কিবা এটা আমি কৰিব লাগিব সেইটো কি কৰিব লাগিব এই যেটো সময়খিনি চলিছে বৰ্তমান সময় কিবা কৰিব লগা নাই কিবা এক্সাম নাই একো নাই ঘৰতে বহি আছে বহুতে কামৰ লগত জড়িত আছে লগতে প্ৰিপাৰেচন কৰি আছে তেওঁলোকৰটো তেনেকৈ চলি আছে যিসকলে পিওৰলি প্ৰিপাৰেচন 100% প্ৰিপাৰেচন কৰি আছে সো আপোনালোকৰ এই গোল্ডেন সময়খিনি পাৰ হ'ব নিদিব আৰু এই গোল্ডেন সময়খিনি যদি ৱেষ্ট কৰিছে গোল্ডেন সময় কোনখিনি এই বস্তুবোৰ অলপ ৰিয়েলিটিবোৰ অলপ বুজি পাব যেনে এতিয়া কোনো ঘৰৰ পৰা কোনো কামৰ প্ৰেছাৰ নাই যে ঘৰত কৈছে যে মই প্ৰিপাৰেচন কৰি আছোঁ ঘৰৰ পৰা কৈছে ঠিক আছে বহুত 90% তেনেকৈ প্ৰিপাৰেচন কৰি 90% নহয় ধৰি লোৱা 80% তেনেকৈ প্ৰিপাৰেচন চলি 20%এ বহুত বেছি কষ্ট কৰে তেওঁলোকে কিবা এটা প্ৰাইভেট কামতো জড়িত হৈ আছে লগতে প্ৰিপাৰেচন কৰি আছে ৰাইট দুটা মিলাই কৰি সিহঁতে চলি আছে কষ্ট তেনেকৈ কষ্ট সিহঁতক সুধি চাবা কেনেকৈ কষ্ট এই 80% যিটো এতিয়া গোল্ডেন পিৰিয়ড লাইফৰ গোল্ডেন পিৰিয়ড বুলি ধৰি লোৱা আৰু সময়ছোৱা চলি আছে কাৰণ এই 1-2 বছৰ কোনেও ঘৰৰ পৰা প্ৰেছাৰ নিদিয়ে ৰাইট 1-2 বছৰ ঠিক আছে দিলেও ইমান নিদিয়ে আৰু দিব তথাপিও দিব ইমান নিদিয়ে 1 to 2 years এই 1 to 2 years যিসকলৰ পাৰ হ'ল আৰু এনেই ৱেষ্ট কৰি আছে স্ক্ৰল কৰি ৱেষ্ট কৰি আছে ৰাইট গোটেই দিনটো এনেই কোনো কাম নাই ৰাইট ঘূৰি আছে ফুৰি আছে মোবাইল স্ক্ৰল কৰি আছে গেম খেলি আছে ৱেষ্ট কৰি আছে তাৰ পিছৰ যেটো সময়ছোৱা আহিব কান্দিব লাগিব মই কৈ আছো নহয় যেতিয়া আৰু কিমান ঘৰত কি গোটেই জিন্দগীটো বহাই নখুৱায় কাম কৰিবই লাগিব এই 3-4 বছৰত যেতিয়া কোনো এটা প্ৰাইভেট জবত আৰম্ভ কৰিব তাৰ লগতে যদি গভৰ্ণমেণ্ট জবৰ প্ৰিপাৰেচন কৰে গম পাই যাব জিন্দগী কাক কয় আৰু প্ৰাইভেট জবত যদি 15,000 স্যালাৰি দিয়ে ৰাইট বা 20,000 স্যালাৰি দিয়ে কাম কিমান কৰাব হেতু বুজি পায় কিমান প্ৰেছাৰ থাকে তো এই সময়খিনি ৱেষ্ট নকৰিব পঢ়ক সদায় পঢ়ক এনে নহয় যে গোটেই দিনটো পঢ়ি থাকিব লাগে তেনেকৈ মই কোৱা নাই মিনিমাম 4 to 5 আৱাৰ্ছ দিয়ক এতিয়াৰ পৰা মিনিমাম 4 to 5 আৱাৰ্ছ যদি সিৰিয়াসলি যদি লাগে নহয় চাকৰি ল'ম মই তেনেকৈ যদি আছে 4 to 5 আৱাৰ্ছ দিব লাগিব ৰাতিপুৱা 2 ঘণ্টা দিয়ক আৰু সন্ধিয়া 3 ঘণ্টা দিয়ক তেনেকৈও 5 ঘণ্টা মিলাব পাৰি ৰাইট আদাৰৱাইজ পিছত আৰু কৈ লাভ নাই এনেই ইউটিউবত আহিব ভিডিঅ' চাব পিছত আহি এডুকেটৰছক গালি পাৰিব একো নহয় এক্সামৰ 2 মাহ আগত পঢ়ি লাভ নাই এতিয়া ভিৰত সোমাই লাভ নাই ভিৰে থাকে ৰাইট এতিয়া দেখিছে কিমান ভিউৱাৰ্ছ 200 তেনেকৈ আহে এক্সামৰ আগত চাব যিসকল কনসিস্টেন্ট থাকে আমাৰ লগত সিহঁতে গম পায় এক্সামৰ আগত দেখা পাব 1700-1800 লাইভ 1000 2000 পাই গৈছিল নেকি যোৱাবাৰ অসম পুলিচৰ এক্সামৰ আগত লাইভত তো সেইটো ভিৰ হয় সেই ভিৰৰ হিস্সা হৈ লাভ নাই কাৰ মনত আছে যোৱাবাৰৰ কথাটো আৰু এইবাৰ মনৰ টাৰ্গেট বান্ধি লোৱা আৰু এইবাৰ অহাবাৰ ভেকেন্সি ওলাব তাৰ পিছত আৰু দেৰি আছে আৰু ওকে সো থ্যাংক ইউ এভৰিওয়ান আৰু যদি কিবা প্ৰবলেম হয় হোৱাটছআপ নম্বৰত সুধি ল'ব এণ্ড PDF খিনি আমাৰ এপত আছে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব থ্যাংক ইউ এভৰিওয়ান ইয়াতে ক্লাছ সামৰিছোঁ লগ পাম অহাকালি পঢ়া শুনা কৰক নিজৰ ওপৰত সময়খিনি ইনভেষ্ট কৰক এই সময়খিনি ৱেষ্ট নকৰিব মই বাৰে বাৰে কৈ আছোঁ তেনেহ'লে আমি আগত এটা ধুনীয়া ভৱিষ্যত দেখা পাম শুভৰাত্ৰি জয় অসম জয় হিন্দ থ্যাংক ইউ এভৰিওয়ান